হেল্লো গাইজ, সকলোকে এটি মধুর আবেলির শুভেচ্ছা জ্ঞাপন করছো। হঠাতে ওলাই আহিবলে মন গল, হেয়াহে আমি আহি পালো সহরা। সহরা হয়ে আমি পোনে পোনে আহি পালোহি পবিতরা অভয়ারণ্যর ওসর। এয়া এশিঙিয়া গড়, যি আমার অসমৰ অতি মূল্যবান সম্পদ। এশিঙিয়া গড় পৃথিবী বিখ্যাত, আপনাদের চাওক, খুবই ভাল পাব। মোর কেমেরায় যিমানখিনি জুম কৰিব পাৰিছে সেইখিনিৰে মই আপোনালোকক দেখুৱাব চেষ্টা কৰিছো। তললৈ নামি যাব ভয় লাগে আৰু নামি যোৱাৰ এলাও নাই, সেয়েহে দূৰৰ পৰাই মই দেখাবলৈ চেষ্টা কৰিছো। লাহে লাহে, আস্তে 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 আস্তে, স্লোলি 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 স্লোলি। আহক, আপোনালোকক মায়ঙৰ এই শিৱ বাবাৰ মন্দিৰ হয় গণেশ মন্দিৰ, ইয়াতে এডোখৰ ঠাই আছে, আপোনালোকে মনোমোহা দৃশ্য উপভোগ কৰিব। কেমেৰা পাৰ্চন ইফালে আহা, বিশাল ব্ৰহ্মপুত্ৰ। আপোনাৰ এই পাহাৰখনৰ ৰাস্তাটো কাণলৈকে গৈছে, এইখিনি আপোনাৰ ব্ৰহ্মপুত্ৰ মাটি ক্ষয় কৰিছিলে, তেনেকৈ গৈ আপোনাৰ ব্ৰহ্মপুত্ৰটো এনেকৈ গৈছে। এই গাঁও ব্ৰহ্মপুত্ৰৰ মাজত আপোনাৰ চৰ অঞ্চলত বৰ্তমান এতিয়াও গাঁও এখন আছে, সেয়া তাতে খেল খেলি আছে, মানে দৌৰা দৌৰি কৰি আছে, সেয়া নাও চলি আছে নদীত। সেইপাৰৰ পৰা এইপাৰলৈ আহিবলৈ আপোনাৰ নাৱেৰে যাত্ৰা কৰিব লগা হয়। আপোনালোকে এইফালে ভিডিঅ'টো চাওক, ভিউটো চাওক, ভালকৈ দেখা কেমেৰা পাৰ্চন।